নমস্কাৰ, প্ৰথমে আপোনালোক সকলোকে আমাৰ গেব এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো লৈ আহিছোঁ কিছু জানিবলগীয়া কথা। যদি আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, কৰি লওক, যাতে আমি দিয়া প্ৰত্যেকটো এডুকেশ্যনেল ৰিলেটেড ভিডিঅ'ৰ আপডেট পাই থাকে। আপোনালোকে জানেনে উচ্চ মাত্ৰাত চিঞৰি কোনে বিশ্ব ৰেকৰ্ড কৰিছিল? উত্তৰ হ'ব 1973 চনৰ 17 ফেব্ৰুৱাৰীত উত্তৰ য়ৰ্কশ্বায়াৰ স্কাৰাবাবু নামৰ চহৰত অনুষ্ঠিত হোৱা উচ্চ মাত্ৰাত চিঞৰ প্ৰতিযোগিতাত 111 ডেচিবেল মাত্ৰাত স্লিপাৰ লিডাৰে চিঞৰি বিশ্ব ৰেকৰ্ড কৰিছিল। এতিয়া হ'ল বিশ্ব ৰেকৰ্ড কৰা মানুহজনৰ নাম হৈছে স্লিপাৰ লিডাৰ। আপোনালোকে জানেনে সুখুৰি বজাই কোনে বিশ্ব ৰেকৰ্ড কৰিছিল? ইয়াৰ উত্তৰটো হৈছে অন্ধ্ৰপ্ৰদেশৰ গুণ্টুৰৰ ভংকা ৰবীন্দ্ৰ কুমাৰ। নেক্সট কুৱেশ্যনটো হৈছে হাততালিৰ বিশ্ব ৰেকৰ্ড কোনে কৰিছিল? উত্তৰ হ'ব তামিলনাডুৰ ভি জয়ৰামন নামৰ লোক এজনে। তেখেতে একেৰাহে 58 ঘণ্টা 9 মিনিট সময় হাততালি বজাই বিশ্ব ৰেকৰ্ড কৰিছিল আৰু 1988 চনৰ 12 ফেব্ৰুৱাৰীৰ পৰা 15 ফেব্ৰুৱাৰীলৈকে তেখেতে হাততালি বজাইছিল। আপোনালোকে জানেনে কেতিয়াৰ পৰা আৰু কিদৰে দেওবাৰৰ দিনটো বন্ধৰ দিন হিচাপে প্ৰচলন কৰা হয়? ইয়াৰ এনচাৰটো হ'ব খ্ৰীষ্টিয়ানসকলৰ মতে এই দিনটো লৰ্ডছ ডে, সেইবাবেই 312 খ্ৰীষ্টাব্দত ৰোম সম্ৰাট কনষ্টেণ্টাইনে আইনৰ যোগেদি কেৱল কৃষি কৰ্মৰ বাহিৰে আন সকলো ধৰণৰ কাম কাজ এই দিনটোত বন্ধ ৰাখিবলৈ নিৰ্দেশ দিছিল আৰু তেতিয়াৰ পৰাই দেওবাৰৰ দিনটো বন্ধৰ দিন ৰূপে গণ্য কৰি থকা হৈছে। আপোনালোকে জানেনে বিশ্বত প্ৰথমে ক'ত আৰু কেতিয়া চিগাৰেট উৎপাদিত হৈছিল? ইয়াৰ এনচাৰটো হ'ব বিশ্বত প্ৰথমে বাণিজ্যিকভাৱে প্ৰথমে চিগাৰেট উৎপাদিত হৈছিল 1872 চনত ফ্ৰান্সত।